ৱাণ্ডাৰহিলছত এখন নতুন এম টি ফিফটিনৰ ষ্টক আহিছে, একদম লেটেষ্ট মডেল, ব্ৰেণ্ড নিউ কণ্ডিশ্যন, নেক্সট টু শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে বাইক, 2021 মডেল হয়, কণ্ডিশ্যন চাব পাৰে, স্ক্ৰেচলেছ কণ্ডিশ্যন, ক'তো এটা স্ক্ৰেচ দেখা নাপাব গাড়ীত, আৰু এইখনৰ ৰানিং হৈছে মাত্ৰ 1200। কোনোবা যদি এম টি ফিফটিন বিচাৰি আছে, মোৰ তাত এখন আছে, আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে, আৰু এইখনতো ৰিফাইনেন্স হৈ যাব। বাইকখনত এক্সট্ৰা এছেচৰিজ কিছুমান লগোৱা আছে, যেনে টেংক পেড প্লাছ মোবাইল হোল্ডাৰ, মোবাইল চাৰ্জাৰ, আৰু এইখনত ৰিফাইনেন্স হৈ যাব।